স্বাধীনতা দিবসৰ পূৰ্বে পোহৰলৈ আহিছে শিশুৰ মৌলিক স্বাধীনতা কাঢ়িনিয়াৰ এটা ঘটনা। একেদৰে খৰ্ব কৰা হৈছে শিশুৰ অধিকাৰ। উপযুক্ত চিকিৎসা প্ৰদান কৰিব নোৱাৰা পৰিয়ালে গৰু ছাগলীৰ দৰে ৰছীৰে বান্ধি ৰাখিছে নিজৰে সন্তানক, যাক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। এটি 14 বছৰীয়া কিশোৰ পঘাৰে বান্ধি ৰখা হৈছে কিশোৰটিৰ ভৰি। দেখিলেই দুখ লগা এই দৃশ্য তেজপুৰৰ 4 নম্বৰ হিৰুৱনীৰ। চিৰাজ আলী নামৰ লোকজনে নিজৰ 14 বছৰীয়া পুত্ৰক এইদৰে প্ৰতিদিনে ভৰিত বান্ধি থৈ ওলাই যায় কামৰ তাগাদাত। শিশুটিয়ে ভালকৈ কথা ক'ব নোৱাৰে, বুজি নাপায় আনৰ মাত কথা, খাবও নোৱাৰে নিজে। পিছে এই সমস্ত ঘটনাৰ বাবে পৰিয়ালক জগৰ কৰাৰো ঠল নাই, কিয়নো উপায়হীন দৰিদ্ৰ পৰিয়ালটো। চিকিৎসাৰ বাবে মাটি বাৰী বেচি যথেষ্ট কষ্ট কৰিলে পিতৃয়ে। এইটো একো বুজি নাপায় যে এই খাব নোৱাৰে নিজে, আৰু কোনোবাই মই ঘৰত নাথাকো গুচি যাওঁ, সিও নাথাকে, সি কেতিয়া টাউনত যায়, কেতিয়া মই কামত যাওঁ, সেই কামৰ কাৰণে সি বান্ধি থ'ব লাগে। আপুনি ল'ৰাক সদায় এনেকৈ এনেদৰে বান্ধিয়ে থৈ দিয়ে? হয় হয়, এতিয়া মই দাৱাই অলপ আনিছোঁ, 3-4 লাখ টকা ভাঙি পেলাই এতিয়া ভাল হৈছে। সেইটো বেমাৰ নাই এতিয়া, এতিয়া একো বুজিব নোৱাৰে, সেই খাব নোৱাৰে, সেই যাব পাৰে, মই চাৰি দিলে যাব পাৰিব, নালে এনেই যাব নোৱাৰে। চিকিৎসা কৰিলে নিশ্চয়কৈ আৰোগ্য লাভ কৰিব এই কিশোৰটিয়ে, হয়তো অৱসান ঘটিব বন্দিত্বৰ জীৱনৰো, কিন্তু তাৰ বাবে প্ৰয়োজন হ'ব সহৃদয় ব্যক্তি, দল, সংগঠন অথবা চৰকাৰৰ সদিচ্ছাৰ। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, News18 অসম নৰ্থ ইষ্ট। ভূটানৰ লকডাউনৰ প্ৰভাৱ পৰিছে অসমত। কৰ্মসংস্থাপনহীন অসমৰ বহুকেইটা পৰিয়াল হাহাকাৰ কৰিছে মুঠি অন্নৰ বাবে। দৰিদ্ৰতাৰ সুযোগ লৈছে মানৱ সৰবৰাহকাৰীয়েও। ভাৰত ভূটান সীমান্তৰ দৰঙা মেলা। দৰঙা মেলাৰ ব্যৱসায়ৰ জৰিয়তে চুবুৰীয়া ৰাষ্ট্ৰখনৰ সৈতে গঢ়ি উঠিছে বন্ধুত্ব। কিন্তু এসময়ৰ ব্যৱসায় বাণিজ্যৰ এক সদায় ব্যস্ত স্থানৰূপে পৰিচিত দৰঙা মেলাত এতিয়া বিৰাজ কৰিছে মৰিশালীৰ নিস্তব্ধতাই। 2020 চনৰ পৰা কৰোণাসৃষ্ট পৰিস্থিতিৰ বাবে চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ অন্য ঠাইৰ লগতে পূৰ্বোত্তৰ ভূটানৰ তান্ত্ৰিক ঝংকাৰত সম্পূৰ্ণ লকডাউন ঘোষণা কৰি অনিৰ্দিষ্টকাললৈ বন্ধ কৰি দিয়া হৈছে প্ৰৱেশ পথ। ফলত লকডাউনৰ ব্যাপক প্ৰভাৱ পৰিল স্থানীয় লোকৰ ওপৰত। এতিয়া এমুঠি অন্নৰ বাবে হাহাকাৰ কৰি ফুৰিবলগীয়া হৈছে দৰঙা মেলাবাসীয়ে। বিচাৰখিনি আমাৰ ভূটানৰ পৰা মানুহ লগত আহিলেহে বেচানি হয়। আমি এতিয়া নবানা আৰু পৰি আছো, আৰু কি কৰিম, আৰু উপায় নাই। আমাৰ কোনো ৰাস্তা নাই, ইয়াৰ পৰা মানুহ বহুত ছুচাইড হৈ গ'ল, আৰু মানুহে ইয়াৰ পৰা চব মানুহ গুচি গ'ল। তো আমি আমলোক এই বোলেংগে কি ষ্টেট গভৰ্ণমেণ্ট আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্ট আপীল কৰোঁ কি আপলোক কুছ ইয়াৰ পৰা কৰবাইয়ে, বৰ্ডাৰ মেজ ভি লোক হে ইয়াৰ পৰা কাফি লোক প্ৰব্লেম ফেচ কৰে ইয়াৰ পৰা। তো আপ ফোন জিতনা জল্দ হওক গেট খুলে, বিজনেছ ফিৰ ষ্টাৰ্ট হওক আমাৰ ইয়াৰ পৰা। ইছলিয়ে ভূটান সে আৰু ইণ্ডিয়া হম লোক যো ষ্টেট গভৰ্ণমেণ্ট হে আপকা হম লোক মুখ্যমন্ত্ৰী যো চিফ মিনিষ্টাৰ হে ইছে নিবেদন হে কি দোনো বাত ইয়ে মিলা কে ইয়ে গেট খোলনে কে লিয়ে থোড়া কুছ কৰে স্যার, নহীঁ তো ইয়াৰ পৰা দিন পৰ দিন বহুত মজবুৰী হো ৰা স্যার, বিমাৰ হো ৰা স্যার, কোই সুইচাইড কৰ ৰা স্যার, কোই ঘৰ বাৰ বিক্ৰী কৰকে ভি যা ৰা স্যার। দৰঙা মেলা অঞ্চলৰ পুৰুষ, মহিলা, যুৱক, যুৱতী সহ বহু লোকে ভূটানৰ চামদ্ৰুক ঝংকাৰ জিলা সদৰৰ বিভিন্ন উদ্যোগ, ব্যৱসায়িক প্ৰতিষ্ঠানত দিন হাজিৰা কৰি পোহপাল দিছিল পৰিয়াল। ইয়াৰ উপৰিও ভাৰত ভূটান সীমান্তৰ বিভিন্ন অঞ্চলৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ নিৰ্ভৰ কৰে ভূটান ৰাষ্ট্ৰৰ নাগৰিকসকলৰ ওপৰত। ভূটান সীমান্তৰ দৰঙা মেলা অঞ্চলৰ সচিপুৰ, এন কে দৰঙা, পাতকিজুলি, হৰদোলা, পাহাৰপুৰ, খৈৰেণী, চেচাপানী, কুমাৰীকাটা, পানীটেংকি, বগাজুলি, নাগাপুৰ আদি অঞ্চলৰ শ শ্ৰমিকে ভূটান ৰাষ্ট্ৰৰ চামদ্ৰুক ঝংকাৰত বিভিন্ন কোম্পানীত দৈনিক মজুৰি কৰি জীৱন নিৰ্বাহ কৰা শ্ৰমিক পৰিয়ালৰ মাজতো সৃষ্টি হৈছে হাহাকাৰ অৱস্থাৰ। কেতিয়া খুলিব ভূটানৰ প্ৰৱেশদ্বাৰ তাকে লৈ এতিয়া
চিন্তিত ভূটান সীমান্তবাসী রাইজ। ইফালে ভূতৰ ওপৰত দানৱ পৰা দি দৰিদ্ৰতাৰ সুযোগ লৈ মানৱ সৰবৰাহকাৰীয়ে অঞ্চলটোৰ বহু লোকক কৰ্মসংস্থাপনৰ প্ৰলোভনেৰে চালান দিছে পহি ৰাজ্যলৈ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ভাৰত চৰকাৰৰ চাকৰিৰ নামত প্ৰবঞ্চকৰ জাল এতিয়া বহিছে আৰু আবেদন নকৰাকৈয়ে কলিয়াবৰৰ মহিলালৈ আহিল চৰকাৰী চাকৰিৰ অফাৰ। নিৰ্দিষ্ট বেংক একাউণ্টত ধন জমা দিলেই মহিলাগৰাকীক নিয়োগ পত্ৰ প্ৰেৰণৰ প্ৰলোভনো দিলে প্ৰবঞ্চকে। চাকৰি নিবিচৰাকৈয়ে আহিল চাকৰি। কলিয়াবৰৰ লাঙি গাঁৱৰ এইগৰাকী মহিলালৈ ডিপাৰ্টমেণ্ট অৱ কমিউনিকেশ্যন এণ্ড টেকনলজিৰ অধীনত পিয়ন চাকৰিৰ বাবে মনোনীত কৰা বুলি ডাকযোগে আহিল পত্ৰ। চাকৰিটো পালে প্ৰতিমাহে 38,200 টকাৰ বেতন প্ৰদান কৰাৰ চুক্তি আছে পত্ৰখনত। পিছে আনন্দত উত্ৰাৱল হোৱাৰ কোনো কাৰণ নাই, কাৰণ এই চাকৰি বিনামূলীয়া নহয়। চাকৰিটো যদি পাবলৈ বিচাৰে তেন্তে এটা নিৰ্দিষ্ট বেংক একাউণ্টত ধন জমা দিবলৈ নিৰ্দেশ দিয়া হৈছে মহিলাগৰাকী। কোনো কাগজ পাতি দিয়া নাছিলোঁ, এপ্লাই কৰা নাছিলোঁ। এতিয়া তেওঁলোকে মানে পইচা বিচাৰিছে 9,500 টকা। এতিয়া ক'লে দিম, কি কৰিম তেওঁলোকে কোৱা নাই। পিছত ফোন কৰোঁতে তেওঁলোকে ক'লে যে একাউণ্ট নাম্বাৰটো দিম বুলি ক'লে তেওঁলোকে, কিন্তু আজিলৈকে দিয়া নাই। মেছেজ এটা পঠাইছে, মেছেজটোত তাৰমানে তেওঁলোকে কিবা এটা কৰিব দিছে, ইমেইল কৰিব দিছে। তাকে মানে আমি এটা দুধু মুধত পৰিছোঁ। আজিকালি ভুৱা বহুত ওলাইছে, সেইকাৰণে আপোনালোকৰ মানে সহায় বিচাৰিছোঁ আমি। ঘটনাৰ গুৰি আপুনি অনুমান কৰিব পাৰিছেই নিশ্চয়। এইখন পত্ৰ প্ৰবঞ্চক চক্ৰৰ প্ৰলোভনৰ জাল। চাকৰিৰ টোপ দি ডাকযোগে এইদৰে বিভিন্ন লোকলৈ জালিয়াতিৰ চক্ৰটোৱে প্ৰেৰণ কৰিছে চাকৰিৰ অনুমোদন পত্ৰ। কলিয়াবৰৰ পৰা দিবাকৰ দাস, নিউজ 18, অসম নৰ্থ ইষ্ট। সময় আন এটা বাণিজ্যিক বিৰতিৰ। হকী খেলুৱৈ গুজম আদৰণি জনালে মুখ্যমন্ত্ৰী এন বীৰেণ সিঙৰ লগতে অসংখ্য অনুৰাগীয়ে। মুখ্যমন্ত্ৰীগৰাকীয়ে পূব ইম্ফলত অনুষ্ঠিত নীলকান্ত শৰ্মাৰ সম্বৰ্ধনা অনুষ্ঠানতো অংশগ্ৰহণ কৰে। কি জব মে জুনিয়ৰ ৱৰ্ল্ড কাপ খেলনে গে থে বেংগালোৰ সে লক্ষ্ণৌ তো ওয়াহাঁ পে হম টিম বন্ডিং হতে থে না সেম থিং মেরা অভি ভি দিমাগ মে আয়া থা কি জব হম অলিম্পিক খেলনে জানে সে পহলে হমারা দিমাগ মে আয়া কি ও চিজ দুবার আ গয়া ক্যোঁকি হম মন্দির গে থে ওয়াহাঁ পে এক মন্দির হ্যায় বহুত বড়া সা ওয়াহাঁ পে গয়া থা হম জুনিয়র ওয়ার্ল্ড কাপ মে ভি ইয়াহি সেম থে ক্যোঁকি ও চিজ মেরে অন্দর আয়া তো মেরে কো লাগা কি ইস বার কুছ না কুছ মেডেল হমারা হাত মে আয়েঙ্গে জো মেনে সোচা ও চিজ অভি হুয়া। আছে ৰেল ষ্টেচন, পিছে নচলে ৰেল। আছে কৰ্মচাৰীৰ আৱাসগৃহ, যাত্ৰীৰ জিৰণি চৰাও। বিগত 20 বছৰে কিন্তু পৰিত্যক্ত অৱস্থাতে আছে দুই ৰাজ্যক সংযোগ কৰা এটা ঐতিহাসিক ৰেল ষ্টেচন। এটা ঐতিহাসিক ৰেল ষ্টেচন ৰেলপথেৰে দুখন ৰাজ্যৰ মাজত যোগাযোগ স্থাপন কৰে এই ঐতিহাসিক ষ্টেচনটোৱে। কিন্তু বিগত 20 বছৰে ষ্টেচনটোলৈ যোৱা নাই এখনো ৰেল। হাবি জংঘলে আৱৰিছে সমগ্ৰ ৰেল ষ্টেচনটো। জহি খহি গৈছে ষ্টেচনটোৰ প্লেটফৰ্ম, কাৰ্যালয় আৰু আৱাসগৃহ। নিশা হলে বনৰীয়া জীৱ জন্তুৰ আৱাসস্থলী হৈ পৰে ঐতিহাসিক ৰেল ষ্টেচনটো। এই ৰেল ষ্টেচনটো আছে চুবুৰীয়া নগাৰাজ্য তুলি। 20 বছৰ পূৰ্বে ভাৰতীয় ৰেল বিভাগে তুলি কাগজ কলৰ কৰ্মচাৰীসকলৰ লগতে অসম আৰু নগালেণ্ডৰ সাধাৰণ ৰাইজৰ যাতায়াতৰ সুবিধা হোৱাকৈ অসমৰ শিৱসাগৰ জিলাৰ আমগুৰিৰ পৰা 14 কিলোমিটাৰ দূৰত্বৰ মুকক্সং জিলাৰ তুলিত স্থাপন কৰিছিল ৰেল ষ্টেচনটো। 2001 চনৰ অক্টোবৰত তুলিৰ ৰেল ষ্টেচনটো মুকলি কৰাৰ লগতে অসমৰ মৰিয়নিৰ পৰা তুলিলৈ দৈনিক চলিছিল এখন যাত্ৰীবাহী ৰেল। এই ৰেলখনে দুয়োখন ৰাজ্যৰ যাতায়াত ব্যৱস্থাৰ ক্ষেত্ৰত সূচনা কৰিছিল নতুন দিগন্তৰ।
কিন্তু রহস্যজনক কারণত মাত্র তিনি মাস চলাচলের পাছতে বন্ধ হয়ে পড়ে যাত্রীবাহী রেলখন আর তেতিয়ারপরে পরিত্যক্ত হয়ে পড়ি রোল রেল স্টেশনটো। তুলিয়ে রেল স্টেশনটো পুনর্জীবিত করে রেল চলাচলের বাবে স্থানীয় নগা লোকসকলের দাবি দীর্ঘদিনিয়া। 2001 কি রিজন পর বন্ধ করেছে আমাকে নাজানে। এটা তুলি লাগা রেলওয়ে স্টেশন তো রিনোভেট করি না, এই ফাংশন হইলে ছয়টা ডিস্ট্রিক্ট এই কভার হব। ইয়াদেবরা রো মিটেরিয়ালস কয়লা পাথর বেম্বু আর মেডিসিনাল প্লান্ট গান আর কার্ডিমাম গান আর এগ্রি প্রোডাক্ট আর হর্দি প্রোডাক্ট সব ইয়াদেবরা যাব। এটা মেন টাইম ইম্পোর্ট করাবি এসেনশিয়াল কমোডিটিস আর ইউটিলিটিস লাইক সিমেন্ট আইরন এই ছয়টা ডিস্ট্রিক্ট কারণে ইয়াদে স্টক করবলে পারিব। তুলি রেল স্টেশন পুনের সক্রিয় হলে অসম আর নগাল্যান্ডের মাজত যোগাযোগ ব্যবস্থা উন্নত হওয়ার লগতে ব্যবসায় বাণিজ্যতে পড়িব ব্যাপক প্রভাব। মরিয়নির পর জ্যোতিপ্রসাদ গগৈর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। তাঁতশালের জড়িয়ে জীবন জীবিকা। ধুবুরী জেলার মাটিফাটা গাঁওয়ার কুড়িটাকৈ পরিয়ালে তাঁতশালের জড়িয়ে পোহপাল দিছে পরিয়াল। সরকারি আসনিয়ে ঢুকি পাইছেনে অসমৰ শিপিনী বোৱাৰীসকলক? একাংশ শিপিনীর আর্থিক দুরবস্থায় এই ছবি প্রমাণ করে তুলিছে যে সরকার সকল সুবিধার পর বঞ্চিত হয়েছে এই সকল শিপিনী। ধুবুরী জেলার ব্রহ্মপুত্র নদীর দক্ষিণ পাড়ার মাটিফাটা গাঁত 20টাকৈ পরিয়ালে তাঁতর শালত কাপড় বই দিছে পরিয়ালর পোহপাল। পুয়ায় খোয়াপাতি এরি তাঁত শালত নির্মাণ করেছে কাপড়। কোনোবাই বইছে চাদর মেখেলা, কোনোবাই বইছে গামোচা, আকৌ আন কোনোবাই বইছে গাৰু দখনা। আপুনি শুনি হয়তো আচৰিত হব যে এখন কাপড় বিক্রির বিনিময়ত মহাজনের পর লাভ করে 20-30 টাকাকৈ। তাকেই পোহপাল দিয়ে দিছে 4-5 জনীয়াকৈ পরিয়াল। দিন 5টা একদিন হয়, একদিন 3 দেওয়া, একদিন 4 দেওয়া, চলে এখন কোনো রকম চলে। নাতে পুকুর কানা চিরা খাই, এখন খোলা এখন আছে, এখন পরিয়াল চালান তো নাক ফেলে 17-18 বছর দিনত 100-150 টাকা কোনো রকম নুন বাদ আর কি। পঞ্চায়েতে হোক বা উন্নয়ন খণ্ড বিষয়া কার্যালয় হোক, সরকারে শিপিনীসকলক ঋণ দি সহায় করে আহিছে, কিন্তু সরকারী সা সুবিধার পর বঞ্চিত হয়ে আহিছে এই সকল শিপিনী। ফলত দুর্বিষহ জীবন অতিবাহিত করবলগা হয়েছে এই শিপিনীর পরিয়াল কেটায়। গোয়ালপাড়া পৰা ৰিংকু দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ইয়াৰ সৈতে সময় হল বিদায় লোৱাৰ। নমস্কাৰ।